এতিয়া আমি চুঙাত দিয়া গাহৰি বনাম। গাহৰিত নিমখ আৰু হালধি দিছোঁ, ৰেডি হৈছে। পিঁয়াজ, তেল, জলকীয়া, এইটো আদা, এইটো নহৰু, আলু আৰু এয়া চুঙা ৰেডি। লাই শাক, এইটো তলত ধনিয়া আছে, বঢ়িয়া। এইবাৰ ইয়াতে পিঁয়াজ দিওঁ। পিঁয়াজখিনি দিওঁ ধুনীয়াকৈ। তাৰপিছত ইয়াতে অলপ জিৰা দিওঁ, আদা, নহৰু, তাৰপিছত এইটো জলকীয়া, তাৰপিছত লাই শাক বেছি নিদিওঁ, 2 কিলোমান এনে কাটি দিওঁ আৰু। কাটি দিয়াতকৈ তো এইখিনি এতিয়া ধুনীয়াকৈ মেৰিনেট কৰোঁ। অলপ মিঠাতেল দিওঁ ৰ'ব। চুঙাত বনাম, বঢ়িয়া। বাঁহ কাটি লৈ আহিছোঁ। কি কৰিছা? মানুহ বেকগ্ৰাউণ্ডত চাউণ্ড শুনি থাকিব আপোনালোকে। আজি বহুত মানুহ আছেতো, তো তাৰ কাৰণে অলপ মাফ কৰি দিব আৰু। চাওক, ধুনীয়াকৈ মেৰিনেট কৰিব লাগিব। এবাৰ ধনিয়াখিনি দিওঁ, তাৰপিছত আলুখিনি পিছত ভৰাই দিওঁতে হেৰি কৰিম। বা মাংস বেছিয়ে হৈ গ'ল, মানে জাগাই নোহোৱা হৈ গ'ল, বাচনটোৱে সৰু হৈ গ'ল মাংসৰ কাৰণে। চাওক কি ধুনীয়া হাত, তেল। গাহৰি কি টেষ্টি লাগিব বাছ। এইবাৰ এয়া বাঁহকেইটা দিনত কাটি অনা গৈছে, ইয়াতে ভৰাই দিওঁ। চাওক কি ধুনীয়া। চুঙা ৰেডি হ'ল। লাই শাক, খেৰ হেৰি ধুনীয়াকৈ ঢাকি দিছোঁ। এয়া গাহৰি পোৰাৰ কাৰণে ষ্টিকো ৰেডি হৈ গৈছে। ষ্টিককেইডালো লগাই দিছোঁ ধুনীয়াকৈ। চাওক, আজি মানে গাহৰি খানাৰ চিন্তা নাই আজি। আপোনালোকক মই দেখাইছোঁ এতিয়া ৰাতিৰ সাজ। বাকী ভিতৰত মাহঁতে বনাব, যি বনাই থাকিব। সেইফালে মুৰ্গী আছে, মাহঁতেতো বেলেগ নাখায়, তো মুৰ্গী বনাব। আৰু হাঁহ আছে চাগে, মাছ নবনাই আজি, থৈ দিছে। তো আমি গাহৰি বনাওঁ, আপোনালোকে চাই থাকক। সেইফালে চুঙা, এইফালে পুৰা বঢ়িয়াকৈ খাম গাহৰি। এয়া পুৰা গাহৰিয়ে, চুঙাৰ গাহৰিয়ে পুৰা ৰেডি হৈ আছে। জুইও ধুনীয়া উঠি আছে। চাওক, বাঁহ শুকাই গৈছে, তাৰমানে হ'ব ধৰিছে আৰু সিজি আছে। গাহৰি পুৰাৰো তেল কেনেকৈ বৈ আছে চাওকচোন আপোনালোকে, একদম সুন্দৰ। এয়া চাওক, আমাৰ গাহৰি পুৰা হ'ল আৰু 2ডাল ষ্টিক আছে। চব সিজিছে, কিন্তু এতিয়া কাটি আছোঁ কি ধুনীয়াকৈ। চাওকচোন, এতিয়া মেৰিনেট কৰিম। তাৰপিছত ধৰি থাকা, গিলাচ চিলাচ নুঠাবা হা, এনেই গাহৰি আমাৰ পুৰা হৈছে। খাইছোঁ, কি টেষ্টি লাগিছে। কোনে কোনে ট্ৰাই কৰিব আহি গ'লে হ'ল। বিহুৰ নিমন্ত্ৰণ আছে, এতিয়াও আছে, বহুত গাহৰি আছে, আহি যাওক। আমাৰ এতিয়া গাহৰি হৈ গ'ল। চাওক কেনেকুৱা হৈছে। এই চাওক, লাই শাক, টেঙা টেঙা। লাই শাকটো দিলে অলপ টেঙা টেঙাই লাগে বাৰু। গৰমেই বইল হৈ আছে। চাওক আপোনালোকে এতিয়া কেনেকুৱা লাগিছে, মই খাই পিনে ক'ম। এফালে চাওক, তেল কেনেকৈ ওলাইছে চাওকচোন। বাকীকেইডাল থাকক বাৰু, সেইকেইডাল পিছত খুলিম।
এইটো আপোনালোকক টেষ্ট কৰি দেখাই দিওঁ গৰম ধৰিবই নোৱাৰি এই চাওক মাংস কি ধুনীয়াকৈ সিজি গৈছে কি গৰম এই চাওক কি ধুনীয়াকৈ মাংস সিজি গৈছে দাদাই খাই আছে তাৰ টেষ্টি বঢ়িয়া হৈছে সঁচাকৈ মই ভাবিছিলোঁ ইমান ভাল হ'ব বুলি ভাবা নাছিলোঁ দাদাই খাই কিন্তু ধুনীয়া হৈছে দাদাৰ ভায়েকে তো আপোনালোকে চাই থাকক ভণ্টিয়ে আৰু নেক্সট কিবা ৰেচিপি দেখাম কালিলৈ যদি পাৰোঁ তো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব দাদাৰ তো থেংক ইউ ভায়েক আৰু বইনাকে